ভাৰতীয় ক্ৰিকেট প্ৰেমীৰ বাবে দুখজনক খবৰ। সকলো ধৰণৰ ক্ৰিকেট ফৰ্মেটৰ পৰা অৱসৰ ল'লে তাৰকা ক্ৰিকেটাৰ সুৰেশ ৰাইনাই। IPL আৰু ঘৰুৱা ক্ৰিকেটত দেখা নাপাব বহু যুঁজৰ নায়ক ৰাইনাক। ভাৰতীয় ক্ৰিকেটৰ অন্য এক আবেগৰ নাম সুৰেশ ৰাইনা। নিঃসন্দেহে IPL ইতিহাসত তেওঁৰ অৱদান প্ৰতিধানযোগ্য। ৰাইনা হ'ল বৰ্তমান লীগৰ ইতিহাসত পঞ্চম সৰ্বাধিক স্কোৰাৰ। এনে এগৰাকী প্ৰতিশ্ৰুতি সম্পন্ন তাৰকাই মঙলবাৰে সকলো ধৰণৰ ক্ৰিকেট ফৰ্মেটৰ পৰা অৱসৰ ঘোষণা কৰিছে। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ অন্যতম কিংবদন্তী সুৰেশ ৰাইনাই ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰিছে এই কথা। তেওঁ ইয়াত BCCI উত্তৰ প্ৰদেশ ক্ৰিকেট সন্থাৰ লগতে চেন্নাইৰ IPL দলক বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছে। এতিয়াৰ পৰা সুৰেশ ৰাইনাক দেখা নাযাব IPL অথবা ঘৰুৱা ক্ৰিকেটত। ইয়াৰ বিপৰীতে তেওঁ দেশৰ বাহিৰত ফ্ৰেঞ্চাইজিৰ হৈ খেলিবলৈ সাজু। BCCIৰ নিয়ম অনুসৰি দেশৰ বাহিৰত ব্যক্তিগত লীগত খেলিবলৈ IPLৰ পৰা অৱসৰ লোৱাটো বাঞ্ছনীয়। এক প্ৰতিবেদনৰ মতে ৰাইনাই বিদেশত লীগ খেলিবলৈকে এই সিদ্ধান্ত গ্ৰহণ কৰিলে। দক্ষিণ আফ্ৰিকা, শ্ৰীলংকা, UAE-ত T20 লীগ খেলিব তাৰকা বেটাৰ সুৰেশ ৰাইনাই। উল্লেখযোগ্য যে ৰাইনা IPL ইতিহাসৰ শীৰ্ষ স্কৰিং খেলুৱৈসকলৰ মাজৰ অন্যতম এগৰাকী তাৰকা। দলৰ সংখ্যা 8-10 বৃদ্ধি হোৱা স্বত্তেও ৰাইনা 2022 বৰ্ষৰ বৃহৎ নিলামত বিক্ৰী নহ'ল। ইয়াৰ পাছতেই ক্ৰিকেট বিশ্বত ৰাইনাক লৈ সৃষ্টি হৈছিল তুমুল চৰ্চা। IPLত ৰাইনাক দেখা নাপাই অনুৰাগীসকল হতাশ হৈ পৰিছিল। এনে ঘটনা পৰিঘটনাৰ মাজতে সুৰেশ ৰাইনাই মঙলবাৰে ল'লে অৱসৰৰ কঠোৰ সিদ্ধান্ত। তাৰকা ক্ৰিকেটাৰজনৰ ভৱিষ্যত ক্ৰিকেট কেৰিয়াৰলৈ সকলোৱে জনাইছে শুভেচ্ছা। ৰাইনাৰ অনুৰাগীয়ে কামনা কৰিছে IPLৰ প্ৰদৰ্শনৰ দৰেই অদমনীয় হৈ থাকক বহু যুঁজৰ নায়ক সুৰেশ ৰাইনাৰ বেটিং বিক্ৰম। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।